অকল ভালনে মোৰো ভালেই বাৰু এতিয়া ভিডিঅ'টো আৰম্ভ কৰা দেৰিয়ে হ'ল আৰু ভাত এতিয়া ভাত বনাই আছিলোঁ আৰু ছোৱালীজনীও গাটো মানে ভাল নহয় জ্বৰ আৰু চৰ্দি লাগিছে সেইকাৰণে ভাবিলোঁ লোকেল কুকুৰা এটা আনিছিলে তাকে বনাবলৈ লৈছোঁ আৰু আমিনো কেনেকৈ বনাওঁ আপোনালোকক দেখাওঁ ব'লক আৰু ভিডিঅ'টো শেষলৈকে চাব এয়া মাংসখিনি বনাবলৈ লৈছোঁ আৰু ইয়াত মই তেল পিঁয়াজ নহৰু আদা গোটেইখিনি দি দিলোঁ কিন্তু দেখুওৱা নহ'ল বাৰু যিহেতু যুঁজুৱে খাব সেইকাৰণে কম মছলা ব্যৱহাৰ কৰিছোঁ অকণমান জিৰা পাউদাৰ আৰু ধনিয়া দিছোঁ আৰু এইখিনি মাংসখিনি দি দিলোঁ এতিয়া মাংসখিনি ভালদৰে লৰাই লৰাই ভাজি ল'ম হালধি দিছোঁ সোৱাদ অনুসৰি নিমখ আৰু আলু দিছোঁ আলু দিলে মাংসখিনি খাই ভাল পাওঁ মাংসখিনি এনেদৰে লৰাই লৰাই ঢাকোন মাৰি কিছু সময় সিজিবলৈ ৰাখি দিম এতিয়া মই ইয়াত অকণমান নেমু চেপি দিছোঁ এতিয়া ইয়াত মই গৰম পানী দিছোঁ আৰু গৰম পানী দিলে মাংসখিনি সোৱাদটো বেছি ভাল হয় ইয়াত মই কেইখিলামান নৰসিংহ পাত দিছোঁ আৰু দুচামুচ ইয়াত জালুক ব্যৱহাৰ কৰিছোঁ আৰু জালুক দিলে লোকেল কুকুৰা খাবলৈ ভাল লাগে আপোনালোকে যদি মোৰ ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব